নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনাক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এম ডি টেক চেনেলটোলৈ। চ' বন্ধু বান্ধৱীসকল, আপোনালোকে যি মানে অপেক্ষা কৰি আছিলে গ্ৰেড ফ'ৰৰ মানে যি এডমিট কাৰ্ড ডাউনলোড কেতিয়া হ'ব বুলি, বৰ্তমান ডাউনলোড লিংক আহি পালেহি। মই সেই এডমিট কাৰ্ডখন ডাউনলোড কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। চ' বন্ধু বান্ধৱীসকল, পলম নকৰি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। চ' বন্ধু বান্ধৱীসকল, যিহেতু মানে মই আপোনালোকক এই এডমিট কাৰ্ডখন ডাউনলোড কৰিবলৈ দেখাব চেষ্টা কৰিম। চাওক, ইয়াতে মই আপোনালোকক ডাউনলোড লগিন দিয়া আছে মোৰ আই ডি নম্বৰ এপ্লিকেশ্যন দি পেলাই। চাওক, ইয়াতে এডমিট কাৰ্ডখন ডাউনলোড হ'লেহি। চ' বন্ধু বান্ধৱ, ইয়াতে চাওক নাম, এপ্লিকেশ্যন নাম্বাৰ, ফটো, টোটেল ডিটেইলছ আছে আৰু আপোনালোকৰ যিটো মানে ইণ্টাৰভিউ ডিটেইলছ হয়, আপোনালোকৰ ভেনু দিয়া আছে। ইয়াতে চাওক খানাপাৰা গুৱাহাটী আছে আৰু লেণ্ডমাৰ্কো দিয়া আছে, নিয়াৰ হোটেল বিভান্তা দিয়া আছে। আৰু ইয়াতে চাওক ডেট অফ ইণ্টাৰভিউ দিয়া আছে 06/02/2023, এইটো ডেট দিয়া আছে। আৰু টাইম দিয়া আছে চাওক, টাইম অফ ইণ্টাৰভিউ দিয়া আছে 9 AM-ৰ পৰা আপোনালোকৰ। তাৰপিছত তলত স্ক্ৰল ডাউন কৰোঁতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বা বহুতো ডকুমেণ্টৰ মানে ইয়াতে ছিষ্টেম দিয়া আছে। আণ্ডাৰটেকিং চাওক, এইটো মানে এই ফৰ্মখন লৈ আপোনালোকে ডাউনলোড কৰিব লাগিব। নিজৰ গাঁৱৰ নাম লিখিব লাগিব, পি এছ লিখিব লাগিব, চাব ডিভিজন লিখিব লাগিব, তাৰপিছত আপোনালোকে ডিষ্ট্ৰিক্ট নাম লিখিব লাগিব। তাৰপিছত ইয়াতে চাওক মিনিমাম কোৱালিফিকেশ্যন আৰু মেক্সিমাম কোৱালিফিকেশ্যন ইয়াত দিয়া হোৱা আছে। মেক্সিমাম আপোনালোকে 12 পাছ হ'ব লাগিব, এটাতকৈ ওপৰত হ'ব নোৱাৰিব। আপোনালোকক দিয়া হোৱা আছে পোষ্ট এপ্লাইড ফৰ ৰিড আপ টু ক্লাছ 8, ছিগনেচাৰ অফ কেণ্ডিডেট। তাৰপিছত আপোনালোকে প্লেচ ডেট দিয়া আছে, আণ্ডাৰটেকিং, তাৰপিছত আৰু এইটো আণ্ডাৰটেকিং আৰু মানে ছেম হয়। আৰু তলত স্ক্ৰল ডাউন কৰোঁতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যিটো মানে আপোনালোকৰ মানে যিটো মানে কেইদিন আগত নটিচ প্ৰকাশ পালে, যিটো মানে আপোনালোকৰ মানে মানে লগতে কি কি ডকুমেণ্ট লৈ যাব সেয়া আপোনালোকৰ এইটো এটাও ফৰ্ম দেখাই আছে। এইটো আপোনালোকে চাগে ডাউনলোড কৰি ল'ব লাগিব। এই আপোনালোকক বিশেষ মই এইটোৱে তথ্য জনাবলৈ চেষ্টা কৰিম যে আপোনালোকক মানে এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিলোঁ সেয়া আপোনালোকক দেখাইছোঁ। যদি আপোনালোকে সেৱা অনলাইন ডট যদি নাপায় তেতিয়াহ'লে আসাম কেৰিয়াৰ .in-ত ক্লিক কৰিলে আপোনালোকে ইজিলি পাই যাব। চ' বন্ধু বান্ধৱীসকল, ইজিলি আপোনালোকৰ নিজৰ এডমিট কাৰ্ড ডাউনলোড কৰি লওক। এয়াই বিশেষ জনোৱা আছিলে আপোনালোকৰ বাবে। ত' বন্ধু বান্ধৱীসকল,